হেল্ল' এভৰি ওৱান ডিপু ষ্ট্ৰাভেল ব্লগলৈ সকলোকে স্বাগতম জনাই পুনৰ আপোনালোকৰ মাজলৈ এটা সুন্দৰ ভিডিঅ' লৈ আনিছোঁ চ' আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ জুবিন ক্ষেত্ৰ তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ চাৰিওফালে ব্ৰীজ হৈছেহে হৈছে কিন্তু ভিৰ হ'লে কমা নাই চাওকচোন আৰু আমি এতিয়া আহি পাইছোঁহি খানাপাৰাত অৱস্থিত হৈ থকা এটি বেম্বু ব্ৰীজ খুবেই সুন্দৰ আৰু বৰ্তমান আমি খানাপাৰাৰ হিল চাইডত উঠিছোঁহি দেখিবলৈ পাইছে নিশ্চয় আৰু আজি আপোনালোকক এটি সুন্দৰ মন্দিৰ দৰ্শন কৰাম তেনেহ'লে বলকাই বহুত আগৰ পৰাই চলি আহিছে যদি আমি খানাপাৰা হৈ অন্য ঠাইলৈ যাওঁ তেনেহ'লে এই গণেশ মন্দিৰটোত সেৱা কাঢ়ি য'লে তেওঁলোকৰ যাত্ৰা শুভ হয় চ' আমি আহিছোঁ ইয়াতে সেৱা জনাবলৈ তাৰপিছত আমি আগবাঢ়ি যাম জুবিন ক্ষেত্ৰলৈ বুলি তেনেহ'লে বলক মন্দিৰভাগত সেৱা লৈ লওঁ চাওকচোন গাইছ গণেশৰ মূৰ্তিভাগ ইমান সুন্দৰ লাগিছে চ' তেনেহ'লে বলক মন্দিৰৰ ভিতৰভাগলৈ এইয়া গণেশ মন্দিৰটোৰ ভিতৰভাগৰ পৰিৱেশ চাওকচোন আপোনাক ভিতৰৰ পৰা দেখাই দিছোঁ গছজোপা যোৱাচোন গোটেই পাত চাহ মন্দিৰ দৰ্শন কৰি পুনৰ আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ আপোনালোকে গাইজ খানাপাৰা আৰু ন মাইলৰ হিল চাইডখিনি ক্ৰছ কৰিলে এই ফ্লাইঅ'ভাৰখন আপুনি দেখিবলৈ পাব আৰু এই ফ্লাইঅ'ভাৰৰ পৰা ৰাইট হেণ্ড চাইডে ব্ৰিজৰ তলেৰে সোমাই গ'লে শ্বিলং ৰাস্তা আৰু চিধাই আপুনি যদি গৈ থাকে লেফ্ট হেণ্ড চাইডে চিধাই তেনেহ'লে নগাঁও সোণাপুৰৰ ৰাস্তা এইটো ৰোডেৰে আমি আগবাঢ়ি যাব লাগিব আমি বৰ্তমান সোণাপুৰৰ হিলচাইডটো ক্ৰছ কৰি দিচাং ৰিজৰ্ট পাইছোঁহি ফাইনেল পালোঁহি মেইন ৰাস্তাৰ নিচেই কাষতে অৱস্থিত হৈ আছে জুবিন ক্ষেত্ৰটো দেখিবলৈ পাইছে আৰু আপোনালোকক জনাই থওঁ আমি বৰ্তমান আহি পাইছোঁহি সোণাপুৰত অৱস্থিত হৈ থকা জুবিন ক্ষেত্ৰ তেনেহ'লে আপোনালোকৰ দেখাবলৈ গৈ আছোঁ চ' আজি ফেব্ৰুৱাৰীৰ মাহ চলি আছে কিন্তু এইটো ইমান বেছি ৰ'দ নহয় ঠিক আছে বলকচোন কেনেকুৱা কি হয় সকলোখিনি দেখাই আছোঁ ছ' আমি এণ্ট্ৰি কৰিছোঁ দেখিবলৈ পাইছে চ' ভিতৰত গাড়ী পাৰ্কিং দেখিবলৈ পাইছে আৰু বিভিন্ন ধৰণৰ দোকান পোহৰ দেখিবলৈ পাইছোঁ দুটি জুবিনদাৰ ডাঙৰ ফটো দেখিবলৈ পাইছোঁ তাৰ সন্মুখলৈ আগুৱাই গৈ আছোঁ এয়া দেখিবলৈ পাইছে অতিকৈ সুন্দৰ চাওকচোন চাকি বন্তি কিমান হৈ গৈছে আৰু এটি বিশাল জাপিৰ সৈতে দুটি গীটাৰ দেখিবলৈ পাইছোঁ খুবেই সুন্দৰ চাওকচোন ইয়াতে চাকি বন্তিবোৰ জ্বলোৱা হয় দেখিবলৈ পাইছে আৰু আপোনালোকক এটি চাকি গুচি দেখাইছোঁ যি জুবিন দাৰ জ্বলোৱাৰ পিছৰ পৰাই জ্বলি আছে অহৰহ এতিয়ালৈকে ময়ো ধূপ চাকি ইয়াতে জ্বলাই দিলোঁ দেখিবলৈ পাইছে ইয়াতে জুবিনদাৰ কিতাপ আদিও পোৱা যায় আপোনালোকে দেখিবলৈ পালে ইয়াতে জুবিনদাক মৰমতে সকলোৱে তেওঁ ভাল পায় যিহেতু টুপি টুপি আগবঢ়াইছে পেঁপা দেখিবলৈ পাইছে ময়ুৰৰ পাখি ঢেৰ বস্তু তেওঁলৈ আগবঢ়াইছে কি সুন্দৰ এটি দৃশ্য চাওকচোন যিহেতু ৰাস্তাৰ নিচে কাষতে জুবিন ক্ষেত্ৰ অৱস্থিত হৈ আছে তাৰ বাবে গাড়ীৰ আৱাজ বহুত বেছি পোৱা যায় মাৰো মই গৈ আছোঁ জুবিনদাৰ সমাধি চাবলৈ য'ত জুবিনদাক জ্বলোৱা হৈছিলে তালৈ গৈ আছোঁ এয়া দেখিবলৈ পাইছে জুবিনদাৰ ভৰিৰ খোজ ইয়াতে ছবি আকাৰত আছে আৰু তেওঁৰ যিটো তেওঁৰ যিটো মেইন সমাধি য'ত জ্বলোৱা হৈছিলে সেই ঠাইডোখৰ ইয়াতে দেখিবলৈ পাইছে বৰ্তমান ভিতৰত যোৱা এলাও নাই চ' আমি বাহিৰৰ পৰা আপোনালোকক দেখাইছোঁ আইটোৰ কেনেকুৱা অনুভৱ বহুত ভাল লাগিছে ঠাইডোখৰ বহুত পিচফুল হয় জেগাখন আৰু দেখিবলৈ পাইছে চাৰিওফালে নাহৰৰ পুলি ৰোৱা হৈছে চাওক আমাৰ অসমৰ গৌৰৱ এজন নাই তাৰে দুখ অনুভৱ কৰিছে আৰু আশা কৰোঁ তেওঁৰ আত্মাই যাতে চিৰশান্তি হয় সেইখিনিয়ে জনাইছোঁ আৰু ছ' ইয়াতে এটা ৰেষ্ট ৰুম বনোৱা হৈছে বলকচোন আপোনালোকক ৰেষ্ট ৰুমৰ ভিতৰলৈ লৈ যাওঁ ইয়াতে আপোনালোকে সন্তেক সময় ৰেষ্ট ল'ব পাৰিব আৰু তেওঁক স্মৰণ কৰিব পাৰিব সঁচাকৈয়ে এই ফটকেইখন দেখিলে মনত দুখ লাগি যায় চাওকচোন কি দিন আছিলে এটি দুখ লগা দিন আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে জুবিনদাৰ সৰু কালৰ কিছু ফটো চাওকচোন কি মৰম লগা তেওঁৰ ছবি ফটো কেইখন দেখিলে সঁচাকৈ মৰম লাগি যায় চাওকচোন চৌগাইচ এইখিনি পবিত্ৰ ঠাইতে তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জনোৱা হৈছিলে দেখিবলৈ পাইছে চাওকচোন চৌগাইছ আপোনালোকে যদি বিচাৰে এই ৰেষ্ট ৰুমত নাম কীৰ্তন পুথি ইত্যাদি পঢ়িব পাৰে এওঁলোকে নাম ধৰিব তাৰে কিছু মুহূৰ্ত আপোনালোকক দেখাইছোঁ চাই ল'ব এয়া যে আপোনালোকে হাজাৰ হাজাৰ গামোচা দেখিছে এয়া কোনো গামোচা নহয় এয়া জুবিনদাৰ প্ৰতি থকা মৰম ভালপোৱা চাওক কিমান ভাল পাব পাৰে এজন মানুহক জুবিনদাক জ্বলাবলৈ লৈ যোৱাৰ কিছু মুহূৰ্তৰ কিছু ছবি কিমান মানুহ হৈছিলে চাওক নীলিম মহন্ত দাদাৰ দাদা অঁকা এটা সুন্দৰ জুবিনদাৰ ফটো আপোনালোকে দেখিবলৈ পাইছে তে আমাৰ লাবন্য ইয়াতে লিখিছে সাবলৈ দেখিবলৈ পাইছে ইয়াতে তেওঁ লিখিছে যে জスティস ফর জুবিন দা সকলো সকলো বিচাৰে জুবিন দা পোৱাটো সো লাবন্যৰ ফালৰ ইয়াতে লিখা হল জয় জুবিন দা আপোনালোকক জুবিন দাৰ সমাধিক্ষেত্ৰৰ চাৰিওফালৰ পৰিৱেশ এইবাৰ দেখাই দিছোঁ চাই লওক যদিও জুবিন দা আমাৰ মাজত নাই তেতিয়া কিমান মানুহকে তেওঁক কৰ্ম সংস্থাপন দি গ'ল চাওকচোন জীয়াই থাকোঁতেও তেওঁ বহুতকে সহায় কৰিলে আৰু মৰাৰ পিছতো তেওঁক কিমান মানুহকে কৰ্মসংস্থাপন দি গ'ল চাওকচোন ইয়াকে লেজেণ্ড বুলি কোৱা হয় ইয়াতে আপোনালোকে ধূপ চাকি ফুলৰ পৰা আদি কৰি সকলোবোৰ বস্তু পাব আৰু ইয়াৰ পিছফালে ৰাস্তাৰ সন্মুখত খাব লগা দোকান আছে বহুতো আৰু দীঘলীয়া দোকান পোহৰ দেখিবলৈ পাইছে আৰু ইয়াতে সুন্দৰকৈ লিখা আছে আই লাভ জুবিন দাই চ' জুবিন ক্ষেত্ৰ ক্ৰছ কৰি আহি কিছুদূৰ আগত জুবিন দাই য'ত ৰেষ্ট লৈছিলে এটা সুন্দৰ পাথৰৰ ওচৰত ছ' সেই ঠাইডোখৰ ইয়াতে অৱস্থিত হৈ আছে আৰু আমি আপোনালোকক দেখাবলৈ লৈছোঁ সেই ঠাইডোখৰ ওচৰৰ পৰা এইটোৱে সেই পাথৰটো আছিলে য'ত জুবিনদাই ৰেষ্ট লৈছিলে আপোনালোকে ফটোত নিশ্চয় দেখিবলৈ পায় চাওক এটি সুন্দৰ পৰিৱেশ ৰবৰ বাগানৰ মাজত সেইটো সেই ঠাইডোখৰ অৱস্থিত হৈ আছে ঠিক আছে আমি এতিয়া ইয়াৰ পৰা বিদায় লওঁ আৰু তেওঁৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ ছ' গাইজ আপোনালোকে দেখিবলৈ পালে এয়া জুবিন ক্ষেত্ৰ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে ছ' জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি ল'ব ত' পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈ জয়